নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি আপোনালোকক দেখুৱাম মই জিমেইল আপুনি নিজৰ মোবাইলতে কিদৰে জিমেইল একাউণ্ট বনাব। পোনপ্ৰথমে মোৰ চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ, জব ইনফৰমেশ্যন চেনেলটোলৈ। যদিহে আপোনালোকে মোৰ চেনেলটো নতুনকৈ চাই আছে তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। যদি ভিডিঅ'টো চাই ভাল লাগে লাইক কমেণ্ট আৰু বন্ধুবৰ্গসকলৰ লগত শ্বেয়াৰ কৰি দিব। ধন্যবাদ। আহক আমি এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। পোনপ্ৰথমে আপুনি নিজৰ মোবাইলত আপোনাৰ জিমেইল ইয়াতে ক্লিক কৰিব লাগিব। জিমেইল অপশ্যনটোত ক্লিক কৰি দিয়ক। ক্লিক কৰাৰ লগে লগে আপুনি ইয়াতে গৈ পিনি ইয়াতে ক্লিক কৰিব। ক্লিক কৰাৰ লগতে ইয়াতে দেখাবলৈ পাইছে এডিট আনাডাৰ একাউণ্ট। ইয়াতে আনাডাৰ একাউণ্টে ক্লিক কৰি এই গুগল অপশ্যনটো দেখা পাইছে ইয়াতে ক্লিক কৰিব লাগিব। গুগল অপশ্যনটোত ক্লিক কৰাৰ লগতে চেকিং ইনফো ইয়াতে মোৰ ফিংগাৰপ্ৰিণ্ট দিয়া দেখা হৈছে। ইয়াতে ফিংগাৰপ্ৰিণ্ট মই দিছোঁ। ফিংগাৰপ্ৰিণ্ট দিয়াৰ লগে লগে ইয়াতে অলপ সময় ৰখিব। ইয়াতে দেখা পাইছে যেন ক্ৰিয়েট একাউণ্ট, ইয়াত ক্ৰিয়েট একাউণ্টত ক্লিক কৰিব লাগিব। ক্ৰিয়েট একাউণ্ট ক্লিক কৰাৰ লগে লগে ফৰ মাইচেল্ফ ইয়াত দিয়াৰ লগে লগে ইয়াত ফাৰ্ষ্ট নেম এণ্ড লাষ্ট নেম দিব লাগিব। ক্ৰিয়েট এ গুগল একাউণ্ট এণ্টাৰ ইয়ৰ নেম, ইয়াত কৈছে যে ফাৰ্ষ্ট নেম এণ্ড লাষ্ট নেম আপুনি ইয়াত এণ্টাৰ কৰিব লাগিব। ইয়াতে মই ফাৰ্ষ্ট নেম আৰু লাষ্ট নেম এণ্টাৰ কৰি আছোঁ। এণ্ড ইয়াতে দেখা পাইছে ইয়াতে নেক্সট অপশ্যনত ক্লিক কৰিব লাগিব। নেক্সট অপশ্যনত ক্লিক কৰাৰ লগে লগে ইয়াতে দেখিবলৈ পাইছে বেছিক ইনফৰমেশ্যন এণ্টাৰ ইয়ৰ বাৰ্থডে এণ্ড জেণ্ডাৰ। ইয়াতে আপুনি আপোনাৰ জন্মৰ তাৰিখ আৰু আপোনাৰ যি জেণ্ডাৰ মেল ফিমেল আদাৰ্ছ আপুনি দিব পাৰে। ইয়াতে আপোনাৰ জন্মৰ তাৰিখ দিবলৈ আৰু মান্থলি জানুৱাৰী, মোৰ যিহেতু মোৰ জন্মৰ ডেট অফ বাৰ্থ ইয়াতে দিছোঁ। ইয়াত জেণ্ডাৰটো দিয়া আছে, ইয়াতে চিলেক্ট কৰি ল'ব আপুনি নিজৰ জেণ্ডাৰ। ইয়াতে নেক্সট অপশ্যন আছে, নেক্সট অপশ্যনত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে ইয়াতে দিয়া দেখিবলৈ পাইছে ইয়াতে আপুনি কোনটো চইচ কৰিব। আপোনাৰ কোনটো সুবিধাৰ্থে আপোনাৰ চইচ ইয়ৰ জিমেইল এড্ৰেছ, পিং এ জিমেইল এড্ৰেছ অৰ ক্ৰিয়েট ইয়ৰ অ'ন। ইয়াতে দিয়া আছে আপোনাৰ কোনটো সুবিধাৰ্থে আপুনি জিমেইল একাউণ্ট খুলিব বিচাৰে, ইয়াতে আপুনি ক্ৰিয়েট কৰিব পাৰে। ইয়াতে মই প্ৰথমটোৱে মই চইচ কৰি লৈছোঁ। ইয়াতে ক্লিক কৰাৰ পিছতে মই নেক্সটত ক্লিক কৰি দিছোঁ। নেক্সট অপশ্যনত ক্লিক কৰাৰ লগে লগে আপুনি আপোনাৰ যিটো জিমেইল একাউণ্ট বনাইছে ইয়াতে আপুনি জিমেইল একাউণ্টত যিটো পাছপৰ্ট দিব এই পাছপৰ্টটো আপোনাৰ ইয়াত নিজে বনাই ল'ব। এইটো নিজৰ মতে বনাই ল'ব পাছপৰ্টটো। মই ইয়াতে পাছপৰ্টটো বনাই আছোঁ। এই পাছপৰ্টটো বনোৱাৰ লগে লগে ইয়াতে নেক্সট অপশ্যন দেখিছে, এই নেক্সট অপশ্যনত ক্লিক কৰি দিব। সৰি পাছপৰ্ট প্লিজ চইচ এ ষ্ট্ৰঙাৰ পাছপৰ্ট ট্ৰাই এ মিক্স ইয়ৰ লেটাৰ নাম্বাৰছ এণ্ড চিম্বলছ। আপুনি ইয়াত কৈছে যেন অকল নাম দি আপুনি লিখিলে নহ'ব, ইয়াত আপোনাৰ সোমাব লাগিব মিক্স লেটাৰ্ছ নাম্বাৰছ এণ্ড চিম্বলছ। ইয়াত সম্পূৰ্ণ এইকেইটা গোটেইকেইটা থাকিব লাগিব। মই যিহেতু দিছোঁ প্ৰথম বৰফলাত বি দিছোঁ, তাৰপিছত বি দিয়াৰ পিছতে IBOLIN @123 আপুনি এইদৰে পাছপৰ্টটো দিব। ইয়াতে নেক্সট অপশ্যনত ক্লিক কৰি দিব। ইয়াতে ক্লিক কৰাৰ পিছত আপুনি ইয়াত দেখিবলৈ পাইছে এড ফোন নাম্বাৰ। আপুনি ইয়াত আপোনাৰ নিজৰ ফোন নাম্বাৰটো ইয়াতে দিব লাগিব, এড কৰিব লাগিব। ইয়াত আছে য়েছ আই এম ইন, ইয়াতে আপুনি ক্লিক কৰি দিব। ক্লিক কৰাৰ লগতে ইয়াতে দেখা পাইছে আপোনাৰ ৰিভিউ ইউৰ একাউণ্ট ইনফো। ইয়াতে আপোনাৰ এটা ইমেইল ID হৈ গৈছে। ইয়াতে আপুনি নেক্সটত ক্লিক কৰিব লাগিব। নেক্সটত ক্লিক কৰাৰ লগে লগে ইয়াতে তললৈ আহিব আই এগ্ৰী, ইয়াতে আই এগ্ৰী অপশ্যনতে ক্লিক কৰি দিব লাগিব। ক্লিক কৰাৰ লগে লগে অলপ ৱেইট কৰিব। অলপ ৱেইট কৰাৰ লগে লগে ইয়াতে আপোনাৰ এয়া গুগল ছাৰ্ভিচ ইয়াতে দেখা পাব। গুগল ছাৰ্ভিচ অপশ্যন ইয়াতে এয়া দেখিবলৈ পাইছে। ইয়াতে আপোনাৰ একাউণ্ট অলৰেডি হৈ গৈছে। ইয়াতে মই এইটো অ'পেন কৰি ল'ম মোৰ এইটো একাউণ্টটো। ইয়াতে দেখিবলৈ পাইছে আপুনি bg8393@gmail.com অলৰেডি মোৰ এই একাউণ্টটো কমপ্লিট হৈ গৈছে। ইয়াতে আপুনি একাউণ্টতে ক্লিক কৰি পিনে আপুনি নিজৰ একাউণ্টটো ইয়াতে এডিট প্ৰফাইল পিকচাৰ, আপুনি এড প্ৰফাইল পিকচাৰ আপোনাৰ যি ফটো আপুনি যিকোনো এটা চিম্বল ৰাখিব বিচাৰিলে ইয়াতে এড কৰি পিনে আপুনি প্ৰফাইলত গৈ পিনি আপুনি এড কৰিব পাৰিব। ইয়াতে কেমেৰাত গেলেৰীত গৈ পিনি আপুনি নিজৰ ফটো চইচ কৰিব পাৰিব। আজি ভিডিঅ'টো ইমানেই আছিলে। যদি ভিডিঅ'টো চাই ভাল লাগিলে লাইক এটা কৰি দিব আৰু শ্বেয়াৰ কৰিব বন্ধুবৰ্গসকলৰ লগত। যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।